Hello guys, thori tri vlog sala apnalokok punorbar swagatam janaisu. Akha kor hobole bhale ase. Aaj je ei vlog to enika arambho koisu. Rati pa hui thilu, ga pa dhui lulu. Aro etia ki ki koru apnalokok dekhuam. Aaj din tule to bolok. Ya. Kali to banaisu cake, khai paisu. Mo soft hoy hai jetu khabole. Butter dile beshi soft hoy. Aba butter banana hai khabole. Aaj apnalokok la recipe laisu ki aku. ইফালে মই চিকেন লৈ লৈছোঁ পিঁয়াজ এনেকৈ কাটি লৈছোঁ নিমখ এক চামচ লৈছোঁ জলকীয়া তিনিটা লৈছোঁ নহৰু আদাৰ পেষ্ট লৈছোঁ জালুকৰ গুড়া লৈছোঁ আৰু আম ৰুকি লৈছোঁ আৰু এতিয়া এটা পেনত প্ৰথমতে মই মাংস কেইটুকুৰা দি দিম আৰু তাৰপিছত এইখিনি মই ধুনীয়াকৈ অকণমান ফ্ৰাই কৰি ল'ম আৰু ইয়াতে মই দি দিম এতিয়া পিঁয়াজখিনি আৰু এইখিনিও মই অকণমান ভাজি ল'ম তাৰপিছত ইয়াতে দি দিম মই নহৰু আদাৰ পেষ্ট আৰু লগতে জলকীয়া তিনিটা আৰু এইখিনিও অকণমান ভাজি ল'ম আৰু ইয়াতে দি দিলোঁ মই নিমখ আৰু জালুকৰ গুড়া আৰু বেলেগ মছলা মই একোৱেই নিদিওঁ এইকেইটাই আচলতে জালুকৰ গুড়াখিনিয়ে মাংসখিনিৰ টেষ্ট বহুত ধুনীয়া কৰি দিয়ে তাৰপিছত মই মাংসখিনি ভাজি ল'লোঁ পূৰা অকণমান যেতিয়া সিজু সিজু হৈছে তেতিয়া মই ইয়াতে দি দিলোঁ আমখিনি যিখিনি মই ৰুকি থৈছিলোঁ আৰু এইখিনি ধুনীয়াকৈ মই ভাজি মেলি এয়া আমাৰ ৰেডি হৈ গ'ল খাব পৰাকৈ এতিয়া মই নমাই লৈছোঁ আৰু আজি এইখিনি কেনেকৈ খাওঁ আপোনালোকক দেখুৱাইছোঁ ৰ'ব যিহেতু ইমানেই গৰম পৰিছে সেয়েহে ৰাতি পইতা ভাত তিয়াই থৈছিলোঁ আৰু এইফালে মই ঘৰৰে ডাংবটি লৈ আহিছিলোঁ তাকে ভাজি ল'লোঁ বহুতে লেচেৰা মা বুলিও কয় আৰু এইফালে মাংস অকণমান নৰসিংহ পাত দি ফ্ৰাইও কৰি লৈছিলোঁ সেইখিনি আপোনালোকক দেখুৱাব নহ'ল আৰু এয়া আমাৰ আম দিয়া চিকেন তো এয়াও ৰেডি এতিয়া আৰু ৰৈ নাথাকোঁ পূৰা খাবলৈ লাগি যাওঁ খাই মেলিহে আপোনালোকৰ ওচৰলৈ আহি আছোঁ দেই ভাতকেইটা ধুনীয়াকৈ খাই ল'লোঁ ইমানেই মজা লাগিলে খাবৰ কাৰণে আপোনালোকে আমৰ ৰেচিপিটো ট্ৰাই কৰিবচোন এইটো আচলতে মোৰ ৰেচিপি নহয় মোৰ বায়েহে মোক খাই চাব কৈছিলে এনেকৈ বনাই ভাবিলোঁ আপোনালোককো শ্বেয়াৰ কৰি দিওঁ কেনেকুৱানো হয় খাবলৈ খাবলৈ কিন্তু বহুত টেষ্টি আপোনালোকে এনেকৈ বনাই খাব বহুত ধুনীয়া লাগে খাবলৈ চ' আজিলৈ আৰু কি কি কৰোঁ আপোনালোকক দেখুৱাম তো চাই থাকক এতিয়া ওলাই লৈছোঁ অকণমান ফুৰিয়া হ'লগৈ বুলি আৰু মই এইটো ড্ৰেছ পিন্ধিছোঁ হোৱাইট কালাৰ জি আৰু জিন্স এটা পিন্ধি লৈছোঁ কেনেকুৱা লাগিছে মোক দেখিবলৈ চব ব'লক ব'লক যাওঁ এতিয়া এই খুলিলোঁ আৰু জোতা পিন্ধিম আৰু যাওঁ পূৰা বৰষুণ এতিয়া বতৰটো ভাল লাগিব চব এতিয়া ফুৰি ভাল লাগিব ইয়া আৰু এতিয়া ফাষ্টফুডৰ দোকানত ৰখিছোঁ বোলো কিবা এটা খাওঁ যিহেতু ওলাই আহিলে খাওঁ খাওঁ লাগে ন সেইকাৰণে এতিয়া এইফালে লৈ ল'লোঁ চিকেন লেগ পিচ দুটা আৰু লগতে এটা ললিপপ চিকেন ফ্ৰীকৈ দিলে আৰু লগতে ম'ম' চুপ তো এতিয়া খাই লওঁ আচলতে আমি শিৱসাগৰৰ পৰা যেতিয়া তিনিচুকীয়ালৈ আহোঁ নহয় তেতিয়া ইয়াতে খাওঁ আচলতে আৰু সেইকাৰণে আমাক এক পিচ ললিপপ চিকেন ফ্ৰীকৈও দি দিলে তো এতিয়া মই ম'ম' পিচ খাই চালোঁ বহুত টেষ্টি হয় আৰু এতিয়া লেগ পিচ এটা খাই চাওঁ ৰ'ব এইটো বহুত টেষ্টি তোমাক খাই লওঁ দেই আহি পালোঁহি এইফালে পূৰা বৰষুণ দি আছে নামিবলৈ অকণমান হেৰি লাগিছে তো আৰু এইফালে কিনি জানে দৈ আৰু বুনিয়া লৈ লৈছোঁ কাইলৈ খাবলৈ তো এতিয়া ভিডিঅ'টো ইমানতে সামৰি দিছোঁ ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ বাই বাই শুভৰাত্ৰি সকলোকে